Hello everyone, মই ললিতা মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালো আৰু মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি থৈছে তেতিয়ালে থ্যাংক ইউ সো মাচ আৰু যদি নিউ হয় প্লিজ সাবস্ক্রাইব কৰি দিব কাখতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু অল নোটিফিকেশনটো প্ৰেছ কৰি থলে আহিবলগা ভিডিঅবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব আৰু আজি আমাৰ মিস্ত্ৰী আহিছে কামবোৰ চলি আছে গমে পাইছে অলপ অলপ কিবা কিবি মই দেখুৱাই আছো আজি এতিয়া কারেন্টৰ কাম আছে এইখিনি কৰি লওঁ আৰু লগ পাম মই আপোনালোকক হেল্ল' এভৰিওৱান এয়া আমাৰ কারেন্টৰ কাম চলি আছে আৰু গমে পাইছে নতুনকৈ সোমাইছে ইটো সিটো ওলাই থাকে আৰু এয়া কি নামটো কি আছিলে তোমাৰ অঁ ৰেহাজুল ইছলাম ঠিক আছে তোমাক দেখুৱালোঁ এবাৰ মই আৰু কামবোৰ এনেদৰে কৰিয়ে থাকে ন প্ৰত্যেকটা ফ্লেটতে যোৱা ন হয় ঠিক আছে কেতিয়াবা লগা হ'লে পাম আৰু তোমাক তোমাৰ নাম কি অঁ বিপুল ঠিক আছে তুমিও প্লাম্বাৰৰ কাম কৰা ন অঁ ঠিক আছে মই অকণমান দেখুৱালোঁ তোমালোকক হেল্ল' এভৰিওৱান এয়া আমাৰ আলহীনাৰ ঘৰৰে অজন্তাক আচলতে ইউটিউবত দেখুৱাই পায়ে আৰু মিগেন আৰু এই যি ঘৰ শ্বিফ্ট কৰোঁতে আমাক থৈ সোমাই গ'ল অহা নাছিল আজি আহিল আৰু লগত ভাইটি এয়া অপূৰ্ব ডেকা ন আৰু মোৰ ভিডিঅ'বিলাক চায়ো থাকে আজি আৰু মোৰ ঘৰত আহিলে মোৰো ভাল লাগে আজি তেওঁলোকে নিৰামিষ খানা খায় আৰু সেইকাৰণে মই চিম্পল আৰু দাইল পনীৰ আৰু এনেদৰে বৰা ভাজি বনাই দিলোঁ এইখিনিয়ে খাদ্য আৰু আজি হাই হেৰি কি বুলি আজি চাহতৰ ঘৰত আহিলোঁ কিবা এটা ভাল খবৰ দিম বুলি আহিলোঁ বহুত দিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলে কিন্তু আহিব টাইমো পোৱা নাছিলোঁ বাইদেউ বহুত কষ্ট কৰি পনীৰ ভাত এনেকৈ বনালে বহুত টেষ্টি হৈছে আমি এতিয়া খাই আছোঁ হেল্ল' এভৰিওৱান এয়া অজন্তাক মই গিফ্ট দিলোঁ কিন্তু সামান্য গিফ্ট আৰু তেওঁৰ ভাল খবৰটো হৈছে তেওঁ স্কুলত জইন কৰিব নতুনকৈ এপইণ্টমেণ্ট পালে আৰু পৰহি আছে ন জইন অঁ পৰহি জইনিং আছে আৰু যিয়ে ন আমাৰ পৰা আশীৰ্বাদ বিচাৰিব আহিছে সেইকাৰণে আমিও আৰু আশীৰ্বাদ স্বৰূপে সেয়াই আৰু ভালদৰে থাকিবা নতুন নতুন ৰুম ঘৰ চৰ ল'বা ভালদৰে থাকি কামখিনি ভালদৰে কৰি যাবা কি বুলি ক'ম আৰু আমি ন দেখিলেনে এয়া বিলাহী কেপচিকাম আৰু গাজৰ অলপ দি দিছোঁ আৰু এইখিনি হ'ল এয়া মই দেখুৱাব লৈছোঁ আপোনালোকক এয়া পটল আৰু এটা দিছোঁ মই আলু আৰু এইফালে মই কণী দিছোঁ তিনিটা এতিয়া এইখিনি বইল কৰি ল'লোঁ আৰু এতিয়া মই বনাম পটলৰ সৈতে কণীৰ ডালনা যিহেতু পটল সৰিয়হ লাগে কিন্তু আজি বহুত গৰম মই সৰিয়হ নিদিওঁ আৰু লগত মই ব্যৱহাৰ কৰিম এইখিনি আদা নহৰু পিঁয়াজ আৰু গৰম যিহেতুকে বহুত পৰিছে আৰু থেকেৰাৰে সৈতে মই মাছ কাঢ়ি খালোঁ আজি আৰু মাছ নবনাম এইখিনি এইখিনি মই বনাম আপোনালোকক দেখুৱাই আছোঁ আৰু দেখিলে ৰঙা চোৱা হ'লেহে মোৰ ছোৱালীজনীয়ে ভাল পায় আৰু এনেদৰে ভাজি ল'লোঁ মই অলপ আদা নহৰু দি দিছোঁ আৰু লগত অলপ ফোৰণ দিলোঁ দেখিলে অলপ অলপ আৰু এতিয়া মই এইখিনি দি ভাজিখিনি কেপচিকাম বিলাহী আৰু এইখিনি মই এতিয়া লৰাই দিছোঁ তাৰপিছত মই পটলখিনি দি দিওঁ এতিয়া মই ইয়াত দি দিছোঁ পটল আৰু আলু গতিকে এইখিনি মই ভালদৰে লৰাম আৰু হেল্ল' এভৰিওৱান এয়া দেখিলে মই যে বনাইছিলোঁ কমপ্লিট আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু যিহেতু পটল আৰু পনীৰ সৈতে মই বনাইছোঁ আপোনালোকক কৈছে সৰিয়হ মই ব্যৱহাৰ কৰা নাই আৰু যিহেতু কেমেৰাৰ মোৰ ষ্টৰেজটো ভৰ্তি হৈ গ'ল মই সেই শেষ মুহূৰ্তৰখিনি মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ এতিয়া এনেকৈদৰে আমি খোৱাটোৱে দেখুৱাম আৰু মই এনেকৈ খাম আমি এতিয়া এইখিনিকে দেখুৱালোঁ আৰু
Hello everyone, I am Ikhon Theater Khonmukha Dukan Gosarir. Ami yate moi bazar koru pray notun jiyatuke sinaki moi imanata bhalore jani utha nai tathabiu iar pora moi akonong bostu loi thaku gelamolor aru apis phalo ase ei phalo pao aru jani aji gane sokolote pua jay sob bostu hamogri ase yate bohi kitabor pora adi kori theater manu lora soli khini gane khubida hoise gute khini hamogri pai aru yate ahi phiri jabo ami nalage aru gosarir bostu দেখিছেনে সম্পূর্ণভাবে আছে আৰু সানরাইজ জিরা পাউডাৰো মই ইয়াৰ পৰাই লৈ গৈছো আৰু কি নাম আপোনাৰ নয়ন অ নয়ন মেধি আৰু হেমন্ত দাস ন অ ঠিক আছে মই লগ পাই থাকো তোমালকে সাবা চেনেলটি নে মই অলপ বজাৰ কৰি আহো আৰু কিবা লাগিলে মই লৈ লম এতিয়া মই আহো মই ৰিক্সাত ঘূৰি ফুৰি আছো ৰাতিটো পোৱা ইমানে টান ধাৰাবোৰত সকলো বস্তু পোৱা নাযায় এতিয়া অকণমান পিছফালে যাই চাই লওঁ পাওঁ নেকি হেল্ল' এভৰিওন এয়া ৰিক্সাত উঠি আকৌ মই আকৌ ঘূৰিব লগা হৈছে ধাৰাবোৰলৈ এয়া এতিয়া মই আহি পালোঁ ধাৰাবোৰ আপোনালোকক দেখুৱাইছোঁ এদিন বজাৰখন এতিয়া মই ইয়াত দেখুৱাৰ কাৰণ হ'ল গোটেই মাইকী মানুহ মহিলাখিনি চাওক কত ঘর আপনার বকু বকর পর আহে এতিয়া আর পাচলি লম দাম শুনি ভয়ে লাগে উপায় নাই নাখালেও তো নহব না কি খাম জিকা খাম নে তিয় খাম নে রঙালাও খাম নে কি খাম লৈ যাম রব তেনেকে লৈ যাম আৰু আমি ঠিক আছে অঁ এইটোৰ পৰাই বোলে আমূল গাখীৰো বনাব পাৰি যে নহওক মই লৈ লওঁ এটা জাপি বিচাৰি বিচাৰি গোটেইখন হাবাতৰি খালোঁ দেখিছেনে জাপি ইয়াতে আছে আৰু মই জাপি লৈ লৈ চাওঁ বাৰু ইয়াতকৈ অলপ ডাঙৰ দিয়ক হয় হয় এইটো এইটো পাৰফেক্ট পাৰফেক্ট কিমান দাম ওৱান ছিক্সটি অঁ নাই নাচিবৰ কাৰণে লাগিবতো অলপ ডাঙৰ হ'লে ভাল অঁ হয় হয় ক্লাছ এইটৰ কাৰণে হয় সেইটোৱে লৈ ল'ম দিয়ক ঠিক আছে সামগ্ৰীখিনি মই অলপ দেখুৱাই লৈছোঁ ইমান ধুনীয়া ভাল লাগিছে দেখিয়ে ভাল লাগি যায় পিতলৰ সামগ্ৰী মানে বহুত বিচাৰিলোঁ দোকানখন মই পাৰ হৈ গ'লোঁ আকৌ আহি হয় অৱশ্যে সেইবিলাক কৰা নহ'ল ময়ো ভাবিলোঁ ওচৰতে পাম কিজানি সেইটো কাৰণত হেল্ল' এভৰিওৱান এয়া মই বজাৰ কৰিব গ'লোঁ বজাৰ গম পাইছে আপুনি এই বস্তুটোৰ কাৰণে মই গৈছিলোঁ মাইনে কালি শনিবাৰে স্কুলৰ ফাংচনত তাই নাচিব লাগে এইটো কাৰণত মই বিচাৰি গ'লোঁ বহুত বিচাৰিলোঁ আৰু দোকানখন চিনিও পোৱা নাছিলোঁ পিছত পালোঁ জাপিটো লৈ আহিলোঁ আৰু এইটো এটা বস্তু আনিছোঁ চাওকচোন এইটো আপোনালোকে চিনি পাইছেনে আৰু কোনোবাই পাব পাৰে এইটো হৈছে মাখন্দা বুলি কয় আৰু ইয়াৰ এতিয়া পকা হৈছে পকা কাৰণে গুটিবিলাক এনেকুৱা দেখিবলৈ আৰু এইটো ভিতৰৰ গুটিটোত বগা বগা চব বস্তু আছে সেইটো খালে খুবেই ভাল লাগে আৰু এইটো খালে অকণমান ক্ৰীমৰ নিচিনা লাগে ওপৰৰখিনি আৰু এইটো মই কিনি আনিলোঁ এইটোৰ দাম লৈছে 20 টকা যিহেতু আমি এইবিলাক সৰুতে খাইছিলোঁ কিন্তু আমাৰ মাইনাহঁতে খাই পোৱা নাই সেইকাৰণে মই এইটো আনিলোঁ তাইক খোৱাৰ কাৰণে আৰু এইটোৰ পৰা মই ভিডিঅ'টোত কোৱাও আছে আমূল তাজাৰ গাখীৰটো তৈয়াৰ কৰা হয় বুলি কৈছে এইটোৰ পৰা বাহিৰা দেশত আৰু এই বস্তুটো মই খাই চাম আৰু তাইক খুৱাইছোঁ এটা কেনে পাইছে তাই আৰু এইটো ক্ৰীমৰ নিচিনা দেখিছেনে এই বস্তুটো ভিতৰত গুটি থাকে বুলি কয় আৰু এইটো বস্তু পানীৰ তলতে হয় আৰু দেখাত কিন্তু কাঁইটৰ নিচিনা মোক বাকলিটো গুচাই দিছে
দিয়া কারণে এনেকা দেখা হয়েছে দেখিছেনে এয়া ভিতর এনেদরে থাকে দেখাত খুবই ভাল লাগে এটা বস্তুটো পকা বলি কইছে এটা পকে বলি কয় আর এই বস্তুটো এরুয়াই ফেলে খাব পারি এটু খালেও বিরাট টেস্টি তেল তেল মানে ক্রিম থকা নিচিনা আর এই গুটিটো ভাঙি ফেলে খাব লাগে মই আপনালোক দেখাই দিছো রব এটু দেখিছেনে এয়া বগা বগা যে এই বস্তুটো খালে বিরাট ভাল লাগে সোয়াদ লাগে আর কেঁচাতে খালে ইমান ভাল না লাগে আর এই আমার পাই মাইনাক দেখালো আর এইবিল বস্তু যেহেতুকে আমার লড়া ছোড়ে দেখাও না পায় আজিকালি আর মানে বাজার পালো লই আহিলো এই কারণে হ্যালো এভরিওয়ান গুড মর্নিং এয়া রাতেপা ওলালো উবের ধরিলো এখেতে আমার আনিলে দুখন মানে নানে গমে পাইছে বরষুণ পড়ি আছে আজি মাইনার মানে ভ্যাকসিন লব সেই গতি আর তাতে বিহুর আখারা চলিব মই তাক লই আহিছো এমুক রাতেপা হেল্প করিলে এতিয়া ভ্যাকসিনের কারণেও আছে আর আমি এনেদরে বহি থাকিলো রাতেপা মই 8:40 মানতে লই আইছো এটা ভ্যাকসিনের প্রসেস চলিছে এতিয়া তাই এক নম্বর পড়িছে কি হয় চাও বারো বিহু প্রশিক্ষণের কারণ নাচি আছে কম্পিটিশন আছে ইহতর রিহার্সাল চলি আছে বর্তমান ভ্যাকসিন দিব কইছে এইয়া এটা আর এলাও আছে নাই না জানো মই এনে করিলো আর ভ্যাকসিন হয়ে গেল এটা আমি ঘর যাও আর যাই মানে আপনার কিনা কিনে দেখাব মানে দেখাম হ্যালো এভরিওয়ান এয়া আমি স্কুলের পর আহি পালো আর স্কুলের পর আহি ভাত পানি খাই অল্প তাই রেস্ট করলে এতিয়া আর এনেকা দেখাইছে যে তার গা তো খুবই বেয়া তেতিয়া মানে হাই হাই বেজি ললে এতিয়া জ্বর উঠা নাই কিন্তু কিবা খাব মন গৈছে সেই কারণে মই দেখিলে এনে কি বনাই দিছো চাও কণী দুটা রঙালাও আর জিকা তরকারি আর রুটি তিনিখন একদম কোমল কোমল দি দিছো তার মানে যে তাই ইমান খাব আর আজ ভ্যাকসিন লইছে সেই কারণে এতিয়া মই তাই খাব দিছো চাই থাকো কি খাই তাই আর ভ্যাকসিন তো লইছিল এইখিনিত আর বিরাট ধুনিয়া ফিলিংস ইমান ধুনিয়া ফিলিংস মই আজিলৈকে কতোৱে পোৱা নাই ইমান ধুনিয়াকে দিছে ভ্যাকসিনটো আর যে সকল মানে মোর বয়সর 12-ৰ পৰা ভিতৰত সেইখানে আপোনালোকে ভ্যাকসিন খিনি লৈ লব নো চিন্তা এতিয়া খোৱাচোন তুমি কিমানখিনি খাব পাৰা আর ৰঙালাওৰ আৰু কিন্তু জিকাৰ তৰকাৰী বিৰাট টেষ্টি হৈছে মই খাইছোতো খাইছোৱা তুমি সঁচা কৈছো তেতিয়া নাখালা নহয় এতিয়া মই গৰমে গৰমে দিছোঁ খাই লোৱা আৰু পাপাক দেখুৱাবা পাপাৰ লোভ লাগক হেল্ল' এভৰিওৱান এই ৰাতিপুৱা নাচনী ওলাল স্কুলত যাব কাৰণে মই খাজি কাচি দিলোঁ আৰু তাই নিজে ওলাইছে চুলিত কোপা চোপা মাৰি আৰু আজিকালি ডাঙৰ হ'ল যে একো কৰিব নিদিয়ে এতিয়া স্কুল ফেন আহিব সেইকাৰণে তাই যাব স্কুলত গ্ৰুপ কম্পিটিশ্যনে হ'ব এইটো চলো নহয় আৰু সেইকাৰণে তাইক মই ওলাই দিলোঁ শুভেচ্ছা থাকিল ভালদৰে নাচিবা এতিয়া মই যোৱা বেগ লোৱা গাড়ী অহা নাই গাড়ী আহিলে যাম আহা ওলাই আহা একেলগে যাওঁ আহা যোৱা এয়া এতিয়া যায় আৰু তাইও বাই বাই টেক কেয়াৰ
মই ভিডিওটো ইমানতে শেষে কৰিম কাৰণ বহুত দীঘলীয়া হৈ যাব আৰু আপোনালোকে চাব ভিডিওটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিকোনো ভিডিঅ' অকণমান মই সংযোগ কৰি দিছোঁ তাই নাচটো দেখুৱাব বেছি নোৱাৰিলোঁ যিহেতুকে গাড়ী আহিয়ে পালে আজিলৈ আহিছোঁ বাই বাই।